remember, only the disciplined ones are free in life. If you are in discipline, you are a slave to your moods. You are a slave to your passions. অভিলেখ ভংগই যাৰ লক্ষ্য তেওঁ দৌৰিবলৈ আৰম্ভ কৰাৰ সময়ত দৰ্শকৰ হৰখোলাখেৰে মুখৰিত হয় পৰিবেশ খেল পৰিচালকৰ দৌৰ আৰম্ভ কৰাৰ নিৰ্দেশসূচক শব্দ শুনাৰ লগে লগে মাথো তেওঁ দৌৰে পিছলৈ নোচোৱাকৈ মাথো তেওঁ দৌৰে তেওঁৰ লক্ষ্য মাথো কম সময়ত নিৰ্দিষ্ট স্থানত উপনীত হোৱা সেয়ে তেওঁ ভংগ কৰিছে বিশ্ব অভিলেখ ধাৰাবাহিকভাৱে ভংগ কৰিছে নিজৰেই অভিলেখ নাম তেওঁৰ এলিউট কিপছগে দীৰ্ঘ দূৰত্বৰ দৌৰবিদ কেনিয়াৰ এলিউট কিপছগেৰ কথাই কৈছো পুনৰ বিশ্ব অভিলেখ ভংগ কৰি এলিউট কিপছগে বাৰ্লিন মাৰাথনত জয় কৰিলে স্বৰ্ণ পদক দেওবাৰে বাৰ্লিনত অনুষ্ঠিত মাৰাথন দৌৰত নিজৰে পূৰ্বৰ অভিলেখ ভংগ কৰে কিপছগে এলিউট কিপছগে বাৰ্লিন মাৰাথনত দুঘণ্টা এক মিনিট দহ ছেকেণ্ডত সমাপ্ত কৰে দৌৰ চাৰি বছৰৰ আগতে কৰা বিশ্ব অভিলেখতকৈ ত্ৰিশ ছেকেণ্ড কম সময়ত দৌৰ সমাপ্ত কৰে বিশ্ববিখ্যাত এলিউডে নিজৰ পূৰ্বৰ অভিলেখ ভংগ কৰি 37 বছৰীয়া মাৰাথন দৌৰবিদজনে কয় মই নিজেই নিজৰে অভিলেখ ভংগ কৰি সুখী মোৰ ভৰি আৰু শৰীৰ এতিয়াও এজন যুৱকৰ দৰে বাৰ্লিন মাৰাথনত কিপছগেৰ দলীয় সতীৰ্থ মাৰ্ক কবিৰে দ্বিতীয় স্থান লাভ কৰাৰ বিপৰীতে তৃতীয় স্থান লাভ কৰে ইথিঅপিয়াৰ টাডু আবাটেই 1984 চনত কেনিয়াত জন্মগ্ৰহণ কৰা 37 বছৰীয়া মাৰাথন দৌৰবিদ এলিউট কিপছগে বৰ্তমানলৈকে 5000 মিটাৰ দৌৰ সম্পূৰ্ণ কৰিছে চাৰিবাৰকৈ অলিম্পিকত পদক লাভ কৰা কিপছগে 2016 আৰু 2020 চনৰ অলিম্পিকত মাৰাথন দৌৰত লাভ কৰিছে সোণৰ পদক ৱৰ্ল্ড মাৰাথন দৌৰত লাভ কৰিছে 10টাকৈ স্বৰ্ণ পদক 20 বছৰীয়া সোণালী কেৰিয়াৰত অৰ্জন কৰিছে সৰ্বমুঠ 20টা পদক নিজৰ খেলুৱৈ জীৱনত এলিউট কিপছগে লাভ কৰিছে অনন্য খ্যাতি আৰু সন্মান মাৰাথন দৌৰৰ আটাইকেইখন সন্মানীয় প্ৰতিযোগিতাতে তেওঁ আজৰি আনিছে স্বৰ্ণ পদক অলিম্পিক আৰু বিশ্ব চেম্পিয়নশ্বিপত ভংগ কৰিছে নিজে গঢ়া অভিলেখ নিজ গৌৰৱেৰে গৌৰৱান্বিত কৰিছে নিজৰ দেশ কেনিয়াক 37 বছৰ বয়সতো সফল ডেকাৰ দৰেই দৌৰিছে তেওঁ এনেবোৰ কাৰণতে এলিউট কিপছগেক আখ্যা দিয়া হৈছে বিশ্বৰ সৰ্বশ্ৰেষ্ঠ মাৰাথন দৌৰবিদ আৰু ইতিহাসৰ অন্যতম শ্ৰেষ্ঠ খেলুৱৈ হিচাপে Only the disciplined ones are free in life.